এখন এখন পার্ক ইনচক সাউক কবি পেডেল মারি আছো। হ্যালো নমস্কার, ওয়েলকাম টু মাই চ্যানেল। আজি আমি অলপ ওলাই যাব ওলাইছো আকৌ, তো বলক যদি কত যাওঁ আমি সাউক। ভিডিওটো অলপ স্কিপ নকৰাকৈ চাব আৰু আগত বহুত কিবা কিবি দেখিবলৈ পাব, তো চাই থাকক স্কিপ নকৰাকৈ। এইটো হৈছে চাইবাৰ টাৱাৰ, আমি বহুত ফিল্মত দেখি থাকোঁ চাইবাৰ টাৱাৰ এইটো। আৰু আমি আহিছোঁ এখন এখন পাৰ্কত, তাৰ ভিতৰত কি আছে কেনেকুৱাকৈ দেখাম। শিল্পগ্ৰাম পাৰ্ক, তো আমি এতিয়া ভিতৰলৈ যাম, বলক এতিয়া টিকেট কাউণ্টাৰত যাম, কিমান হয় কি হয়। কিমান দুজন 120 দুজনৰ 120। এতিয়া আমি এণ্ট্ৰি কৰিম আৰু। আপোনাৰ নাম কি হয় ভাইয়া? সৰিয়া। ঠিক আছে, কিতনে দিন আছে কৰা হয়? 8 সাল আছে। হ্যাঁ, আন্ডাৰ তো আচ্ছা হয় না? হ্যাঁ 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 ঠিক আছে। হ্যাঁ হ্যাঁ ঠিক আছে, আতি হ্যাঁ ঠিক আছে, দেখ কে আতি। হ্যাঁ ঠিক, এ মেরা চ্যানেল কা নাম মিস্টার আখতার। হ্যাঁ দেখি, হ্যাঁ হম আসাম সে। হ্যাঁ সাবস্ক্রাইব করনা। ঠিক আছে, হ্যাঁ ঠিক আছে, ঠিক আছে। তো আমি ভিডিও বনোৱা দেখি মানুহজনে নিজে মাতি ক'লে আমাকো উঠাওক আৰু একেবাৰ। আৰু অসমৰ বুলি কওঁতে চাহৰ বিষয়ে ক'লে, অসমৰ চাহপাত বহুত ধুনীয়া বুলি ক'লে আৰু, ভাল লাগিলে। চাওক সোমাই কি এখন কাপোৰৰ মানে কিছুমান দোকান দেখা পালোঁ আৰু কিছুমান বিভিন্ন ধৰণৰ বস্তুৰ দোকান দেখা পালোঁ। আৰু এইবিলাক হৈছে হেণ্ডমেড দেই, হেণ্ডিক্ৰাফ্ট হয়। আৰু ভিতৰলৈ গৈ থাকোঁ আমি, ভিতৰত এখন গাঁৱৰ নিচিনা আছে, তো চাওঁ। এইবিলাক চাওক ঘৰুৱা সা সামগ্ৰী। চাই থাকক কিমান সুন্দৰ, এখন মেলা আৰু স্থায়ী মেলা এখন। আগৰ দিনৰ এইবিলাক বস্তু, টেলিফোন চাওক কিমান ধুনীয়া এইবিলাক বস্তু। আৰু এইবিলাক চাওক কিমান ধুনীয়া সুন্দৰ লাইট। সঁচাই ইয়াৰ যিবিলাক বস্তুবিলাক বহুত বেছিয়েই ধুনীয়াকৈ বনাইছে, আৰু এইবিলাক চব হাতেৰে বনোৱা বস্তু হয়। চাই থাকক। এইবিলাক হৈছে ঘৰৰ টাইপ, ঘৰ নে কি আছিলে নাজানো বাৰু। আৰু শুনামতে ইয়াতে মানুহ বহুত হয়, তো আজিকালি ক'ভিডৰ কাৰণে আৰু চাগে মানুহ কম আৰু অলপ। ইমানবিলাক আছে, পোৱালিটো ইমান মৰম লাগে। এইবিলাক হৈছে শিলৰ মূৰ্তি, শিলত কটা এইবিলাক মূৰ্তি আগতে। এখন চাওক এইবিলাক হৈছে শিলত কটা মূৰ্তিবিলাক আগৰ দিনৰ, আৰু আগত কি আছে আমি চাই গৈ থাকোঁ, বলক আপোনালোকে বলক চাই চাই গৈ থাকোঁ। চৰাই চাওক, ইয়াত চৰাই, এইটো হেৰি চৰাই নেকি, বতা চৰাই নেকি, বতা চৰাই খুব সম্ভৱ।
এখন সরু ভিতর পার্ক মানুষ চক এইবিল হয়েছে হাঁ বহুত ডর ডর হাঁ হাঁকটা বহুত ডর ডর এই চাইকিটা চক কি ধুনিয়া এইবিল এন্ট্রি বন্ধ হয়ে আছে আমি বাহিরপা চাইছো এই চক কি ধুনিয়া চাই সব পিঞ্জরাত ধুনিয়াকে আবদ্ধ করে রাখিছে হাঁবিল চক কি ধুনিয়াকে ঘুরে ফুড়ছে এখন এখন দোকান পপকর্ন এইটো হৈছে এটা পুখুৰী আৰু ইয়াত পুখুৰীত আগতে কেনেকে পানী তুলে সেই তাৰে এটা নমুনা দেখুওৱা হৈছে এই ধৰণে সাগে পানী তোলা হৈছিল আগৰ যিবিলাক এই গাঁওখনত মানুহ বাস কৰিছিল তো চাওক ভাল লাগিছে আৰু যদি ঠাইবিলাক চাই ভাল পাইছে তো লাইক কৰি দিব কমেণ্ট কৰিব কেনেকুৱা লাগিছে আৰু ছাবস্ক্রাইব কৰিব যোনে যোনে ছাবস্ক্রাইব কৰা নাই আৰু ভাল ভাল ভিডিঅ' দি থাকিম তেতিয়া চাব পাৰিব ব্লগ আৰু আগত আগৰ দিনৰ গৰু হ'ব চাগে শিলত কাটি বনাই থৈ দিছে ধুনীয়াকে চাওক মাছ বেলগাড়ী চাওক ইমান ধুনীয়া চাওক বেলগাড়ী ইমান ধুনীয়া চাওক ইমান ডাঙৰ ডাঙৰ গৰু গাড়ীখন তাত ইমান সুন্দৰ ভাল লাগিছে বহুত ভাল লাগিছে আৰু এইটো চাওক ৱাটাৰফল কিমান ধুনীয়া এটা ৱাটাৰফল চাওক এই ৰাস্তাৰ মাজেদি আহি আছে ৱাও আৰু চব পানীটো এইফালৰ পৰা আহি আছে এই চাওক তাৰ পৰা আহি আছে চাওক ইয়াৰ পৰা ধুনীয়াকৈ আহি এইফালে চাওক এইফালে এনেকৈ গৈ আছে আৰু এয়া চাওক কিমান সুন্দৰ এটা দৃশ্য ৱাও আৰু সেইটো চাওক চাওঁ আমি বোটিঙত কিমান লয় চাওক আৰু এইখন হৈছে ফুড কোৰ্ট ডাঙৰে হয় এখন ইয়াতে ডোচা চাট মচলা ইটো সিটো কিবা কিবি পায় আৰু খাব পাৰি ইয়াতে আমি নুসোমালোঁ ইয়াতে আমি আগতে কিবা খালোঁ আৰু এতিয়া আমি গৈ আছোঁ বোটিং কৰিবলৈ আমি এতিয়া বোটিং কৰিম এজন মানুহৰ 30 টকাকৈ লৈছে দুজন আমি 60 টকা দি কাটিলোঁ তো আহক আমি এতিয়া চাওক আমি কি পিন্ধি ল'লোঁ ছেফটি কোট ছেফটি জেকেট ছেফটি কোট তো আব চলো হম চলাতে হ্যাঁ আমি যাম এতিয়া এইখনত চলাই চলাই গৈ থাকিম আৰু ফাইনেলি আমি বোটিং কৰি আছোঁ চাওক পেডেল মাৰি মাৰি পেডেল মাৰি মাৰি গৈ আছোঁ আমি এতিয়া চাওক আমি পেডেল মাৰি আছোঁ পেডেল মাৰি মাৰি গৈ আছোঁ আৰু ব'লক আমি গৈ থাকোঁ আগুৱাই যদি ভিডিওটো ভাল লাগি আছে এতিয়ালৈ লাইক কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যোনে যোনে দেখা নাই তেওঁলোককো দেখা দিয়ক এবাৰ গৈ আছোঁ আমি ব'লক আগুৱাই গৈ থাকোঁ ইমান স্পীড মাৰিছোঁ চাওক
Esau kami kun falle goya su. Aduh, finally pedal mari aku agar jaga palu ahi. Esau. Video ini mana? Jadi, kalau aku khusus like, comment, share, kau ikut apa hari ini? Jangan-jangan subscribe, karena subscribe free ini. Aku agak lebih banyak video sharing.